নমস্কার। নগাঁও চহর আৰু ইয়াৰ উপকণ্ঠাঞ্চলৰ লগতে জিলাখনৰ অন্যান্য প্ৰান্ত আৰু সীমামূৰীয়া জিলাসমূহৰ বিভিন্ন বা বাতৰিৰে সমৃদ্ধ নগাঁও পৰিক্ৰমালৈ স্বাগতম জনাই ষ্টুডিঅত মই মিছুমা। আৰু প্ৰথমে চাওঁ সংবাদ শীৰ্ষ। অৱশেষত ৰঙাঘৰৰ আলহী হ'ল দক্ষিণ গমাৰিয়াটিৰ ভুৱা লিগেচি ডাটা ব্যৱহাৰ কৰা এজনী মহিলা অভিযুক্ত। ৰাঙলু আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিলে চাহেৰা বেগমক। গ্ৰাহকসকল সাৱধান, নগাঁৱৰ বজাৰত উপলব্ধ হৈছে ITC-ৰ ম্যাদ উকলা খাদ্য সামগ্ৰী। আৰম্ভ হৈছে বিহুৰ বজাৰ। বিধে বিধে দৈ মাখন ক্ৰীম যোগাৰ কৰিছে ডায়েৰীসমূহে বিহু বুলি গ্ৰাহকক যোগান ধৰিবলৈ। সোমবাৰে সদৌ অসম নাথযোগী ছাত্ৰ সন্থাই 12 ঘণ্টীয়া অসম বন্ধৰ আহ্বান কৰিছে। নাথযোগী স্বায়ত্তশাসিত পৰিষদৰ গঠনৰ লগতে নাথযোগীসকলৰ বাবে বিধানসভা সমষ্টি সংৰক্ষণ কৰাকে ধৰি মুঠ 12 দফীয়া দাবীৰে হাতত লোৱা হৈছে এই কাৰ্যসূচী। নগাঁও জিলাত সংখ্যালঘু বিত্তীয় পুঁজিৰ ধন আত্মসাত কৰাৰ অভিযোগ। অভিযোগ অনুসৰি দুখীয়া ছাত্ৰ ছাত্ৰীক বঞ্চিত কৰি লাখ লাখ টকা সৰকাই নিছে দুষ্ট চক্ৰই। সন্দেহৰ আৱৰ্তত সোমাই পৰিছে ধূপগুৰিত থকা অসম গ্ৰামীণ বিকাশ বেংকৰ CSP2। বৈদ্যটোপুৰ ৰূপনগৰ নামঘৰত 3 দিনীয়া কাৰ্যসূচীৰে অনুষ্ঠিত হোৱা ভাগৱত পাঠৰ সফল সামৰণি। দেওবাৰে সামৰণি অনুষ্ঠানত সকলো ভক্তপ্ৰাণ ৰাইজে একগোট হৈ নামৰ ধ্বনিৰে মুখৰিত কৰি তুলিলে চৌপাশ। পিছ পৰি নৰল যুৱক যুৱতীসকলো। কল্লোল ভৱনত অনুষ্ঠিত হল অজিত বৰুৱা স্মাৰক বক্তৃতা অনুষ্ঠান। এইবেলি বক্তৃতা প্ৰদান কৰিলে কবি হৰেকৃষ্ণ ডেকাই। বিষয়বস্তু আছিল কবিতা আৰু সংস্কৃত কাব্যতত্ত্ব। এইবাৰ আগবাঢ়িছো বিতং বাতৰিলৈ। চাওঁ হওক শেহতীয়াকৈ কত কি ঘটিল। অৱশেষত আটক হ'ল ভাবুকিৰে ভুৱা লিগেচি ডাটা ব্যৱহাৰ কৰা এজনী অভিযুক্ত মহিলা। ননৈ অঞ্চলৰ গমাৰিয়াটিৰ পৰা আহিছিল এই অভিযোগ। শফিকুৰ ৰহমান নামৰ এজন লোকৰ পিতৃ হবিবুৰৰ লিগেচি ডাটা ব্যৱহাৰ কৰি NRC-ত নাম অন্তৰ্ভুক্ত কৰাৰ চেষ্টা চলোৱাৰ অভিযোগ উত্থাপিত হৈছিল দুজনী মহিলাৰ বিৰুদ্ধে। আৰু এই ক্ষেত্ৰত মুখ খুলিলে ভুৱা নাৰী নিৰ্যাতনৰ গোচৰ জাপি দিয়া হ'ব বুলি ভাবুকি প্ৰদান কৰা হৈছিল। অৱশেষত NRC-ৰ লিগেচি ডাটা সম্পৰ্কীয় জালিয়াতিৰ লগত জড়িত এক অভিযুক্ত মহিলাক গ্ৰেপ্তাৰ কৰিলে আৰক্ষীয়ে। যোৱা 5 এপ্ৰিল তাৰিখে BMC News-ত এটা বাতৰি প্ৰচাৰ হৈছিল। বাতৰিত আমি জনাইছিলো ননৈ অঞ্চলৰ দক্ষিণ গমাৰিয়াটিত একাংশ লোকে ভাবুকি প্ৰদান কৰি আনৰ লিগেচি ডাটা ব্যৱহাৰ কৰাৰ কথা। এইবাৰ ভাবুকিৰে আনৰ লিগেচি ডাটাৰে NRC-ত নাম অন্তৰ্ভুক্তিৰ চেষ্টা চলাইছে একাংশ লোকে। ননৈ অঞ্চলৰ গমাৰিয়াটিৰ পৰা আহিছে এক চাঞ্চল্যকৰ অভিযোগ। অভিযোগ অনুসৰি হাফেজা খাতুন আৰু চাহেৰা বেগম নামৰ মহিলা দুগৰাকীৰ পৰিয়ালবৰ্গই NRC-ত নিজৰ নিজৰ নাম অন্তৰ্ভুক্তিৰ বাবে দক্ষিণ গমাৰিয়াটিৰ নিবাসী শফিকুৰ ৰহমানৰ পিতৃ হবিবৰৰ লিগেচি ডাটা ব্যৱহাৰ কৰিছে আৰু এই ক্ষেত্ৰত মুখ নুখুলিবৰ বাবে ভাবুকি প্ৰদান কৰি আহিছে শফিকুৰ ৰহমানৰ পৰিয়ালৰ লোকক। আৰু এই বাতৰি প্ৰচাৰ হোৱাৰ 48 ঘণ্টাৰ পিছতেই ৰাঙলু আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিলে চাহেৰা বেগম নামৰ এজনী অভিযুক্ত মহিলাক। পিছত অধিক খোদপোচৰ বাবে আটকাধীন চাহেৰাক জিম্মাত লয় নগাঁও আৰক্ষীয়ে। বৰ্তমান চলি থকা NRC-ত ভুৱা নথি পত্ৰ দিয়া এটা কেছ আমাৰ ইয়াতে ৰেজিষ্টাৰ হৈছে। কেছ নাম্বাৰ 11-45-18। আৰু সেইমতে যিটো পৰিয়ালে আপোনাৰ বেলেগৰ লিগেচি ডাটা ব্যৱহাৰ কৰিছিল তাৰে এজনী হেৰি মহিলা চাহেৰা বেগম, ৱাইফ অফ মজিবুৰ ৰহমান, দক্ষিণ গমাৰিয়াটিৰ। যোৱা নিশা আজি পুৱা এৰেষ্ট কৰা হৈছে তেওঁ আৰু বাকীকেইজনকো বিচাৰি থকা হৈছে। চাহেৰা বেগম আৰু জাহেদা বেগম। কেমেৰা পাৰ্চন ডিউকৰ সহযোগত নিউজ ডেস্ক BMC News। আপুনি আপোনাৰ শিশুটিক ITC-ৰ ডাৰ্ক ফেণ্টাচি বিস্কিট কিনি দিয়াৰ আগতে পৰীক্ষা কৰক ম্যাদৰ সময়সীমা। চতুৰ কোম্পানীৰ ম্যাদ উকলা খাদ্য সামগ্ৰী বিক্ৰীৰ নতুন কৌশল, কাৰণ ম্যাদ উকলা ডাৰ্ক ফেণ্টাচিৰে ভৰি পৰিছে নগাঁৱৰ বজাৰ। ম্যাদ উকলা ডাৰ্ক ফেণ্টাচিৰে ভৰি পৰিছে নগাঁৱৰ বজাৰ। নগাঁৱৰ বজাৰত উপলব্ধ হোৱা ডাৰ্ক ফেণ্টাচি চকুফিলৰ বক্সৰ ম্যাদৰ তাৰিখ ঠিকেই আছে যদিও ভিতৰত পেকেটৰ ম্যাদ 2014-তেই উকলি গৈছে। মই ছোৱালীজনীৰ কাৰণে লৈ গৈছিলোঁ টিফিনৰ কাৰণে। লৈ গৈ পেলাই আৰু আপোনাৰ ঘৰত খুলি চালোঁ,
খুলি চোৱাৰ পিছত তেতিয়া আৰু মইতো এটাটো লগত খুলি খাই দিওঁ, তাত লিখা আছে 30, 10, 17 মাজে। মই লৈ গ'লোঁ, ছোৱালীজনীয়ে কৈছে পাপা নাখাবা, তুমি ডেট চাই আনিছানে? মইতো চাই আনিছোঁ, তে মইতো অলপমান খায়ো দিলোঁ। তাৰপিছত তাই চুৰি কৈছে পাপা নাখাবা নাখাবা ৰখা। তাৰপিছত মই কৈছোঁ কিয়? কৈছে বোলে এইটো বোলে 2014ৰ, হয়ো ভিতৰত আপোনাৰ ওলটাই চালেহে গম পোৱা যায় 2014। মোৰ ছোৱালীক মই চেলুট দেই দুই হাতে, তাইক মই সেইটো কাৰণে। তাৰপিছত চালোঁ পেকেট এনেকৈ, তাৰপিছত মই কৈছোঁ এইটো ভুল হ'ব পাৰে নেকি, গোটেইকেইটা চালোঁ গোটেইকেইটাই 14ৰে মাল। আকৌ এটা পেকেট কিনি লৈ গ'লোঁ, পেকেট এটা কিনি লৈ গ'লোঁ, পেকেট লৈ গ'লে চাইছোঁ সেইটোতো সেই একেই একেই বস্তু, বাকীখিনিতো আপোনালোকে গম পাইছে সেইটো আপোনাৰ ডাৰ্ক ফেণ্টাচি। আপোনাৰ 17 চনৰ পেকেটত 14 চনৰ সেইটো ওলাইছে, মই সেইটো দেখিছোঁ। কিন্তু ইয়াৰ ওপৰত মই একো ক'ব ন, মই ডিষ্ট্ৰিবিউটৰ মানুহ, ঠিক আছে, মই ITC ডিষ্ট্ৰিবিউটৰ মানুহ। খালেতো এইটো আপোনাৰ প্ৰব্লেম হ'ব, কাৰণ এইটো ডেমেজ হৈ গৈছে অলৰেডি মালটো। নগাঁও চহৰৰ নতুন বজাৰৰ এখন দোকানৰ পৰা এগৰাকী গ্ৰাহকে ডাৰ্ক ফেণ্টাচি ক্ৰয় কৰাৰ পিছতেই পোহৰলৈ আহিছে এই কথা। এনে এটা অভিজাত কোম্পানীয়ে গ্রাহকৰ জীৱনক লৈ হেতালি খেলা কাৰ্যই নগাঁৱত তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে। কেমেৰা পাৰ্চন ডিউকৰ সহযোগত নিউজ ডেস্ক BMC নিউজ। বিহু বুলি ক'লেই মনলৈ আহে পিঠা লাড়ু জা জলপানৰ কথা। বিহুত যদি এবাটি এঠাদৈ খোৱা নাযায় তেনেহ'লে বিহু যেন নালাগেই। বিভিন্ন ধৰণৰ পিঠা পনা আৰু লাড়ুৰ লগত বিহুৰ দিনা প্ৰত্যেকজন অসমীয়াক লাগে চিৰা মিঠৈ আৰু লগতে এঠাদৈ। এইবেলি বিহুৰ সময়ত নগাঁও বজাৰত কিমান কিমান দৰত কেনেধৰণৰ দৈ ক্ৰীম তথা মাখন আদি উপলব্ধ হৈছে চাওঁ আহক এখনি প্ৰতিবেদন। সমাগত ৰঙালী বিহু, সকলোৰে মন 7খন 8খন, শিপিনী ব্যস্ত বিহুৱান বোৱাত, একাংশ কারিকর ব্যস্ত ঢোল বনুয়াত। বিহু বুলি কলেই মনত পড়ে এঠা দৈর কথা। বর্তমানে ডায়েরি সমূহ ব্যস্ত দই ক্রিম মাখন আদি বনুয়াত, যাতে বিহুত গ্রাহকক চাহিদা অনুসরি যোগান ধরিব পারে। হয় দেখিলেই খাও খাও লগা দই, এইখন গোপালকৃষ্ণ ডায়েরি। শুনো আহক বিহুৰ বজাৰৰ বিষয়ে কি কয় ডায়েৰীখনৰ স্বত্বাধিকাৰী গৰাকীয়ে। আপুনি বিহু বুলি যিটো দৈ আহে আপোনালোকৰ কোন কোন জেগাৰ পৰা আহে? বিহু মানে আমাৰ গাখীৰ আহে, গাখীৰ দি দৈ পাতা যায়। গাখীৰটো আমাৰ চাপমুখৰ পৰা আহে, কঠীয়াতলিৰ পৰা আহে, বুঢ়া চাপৰি ফালৰ পৰা আহে, আৰু লোকেলো আছে অলপ। বিহু বুলি চেল কেনেকুৱা হৈছে, বিক্ৰী কেনেকুৱা? এতিয়া বৰ্তমানটো নাই, এতিয়া বিহু দুদিনমান আগৰ পৰাই হ'ব আৰু। লিটাৰবিলাক কেনেকৈ ইয়াত? আমাৰ 90 টকা লিটাৰ দৈ, কেঁচাটো 90 টকা। পকা দৈ নাই। ক্ৰীম হ'ব, ঘি হ'ব, মাখন হ'ব। এৰা বিহু বুলি বিক্ৰী হেনো বৰ এটা ভাল নহয়। এইবাৰ চাওঁ আহক নগাঁও ডায়েৰীয়ে কি কি যোগাৰ কৰিছে এইবেলি বিহুত। আমাৰ এইটো আহে লাওখোৱা আৰু এই চাপানালা চাইডৰ পৰা আহে। হয়, বেচাটো আমাৰ হেৰি পৰে 90 টকা পাৰ লিটাৰ। কেঁচা বেচোঁ আমি, কেঁচা দৈ বেচোঁ। ক্ৰীম আপোনাৰ 350 টকা। 350 বৰ্তমানলৈকেতো গ্ৰাহক এতিয়া খবৰ কৰাই নাই, কাৰণ গৰম দিনটো বস্তুবিলাক অলপ টেঙা হোৱাৰ চান্স থাকে, সেই সময়তে ৰাইজ আহে আৰু বিহুৰ সময়ত। বিহুৰ সময়ত হয় বিহুত বাজেটটো ধৰক এতিয়াতো বজাৰ খুবেই বেয়া, আগতেতো ভালে আছিলে 2-4 বছৰ আগত, এতিয়া আৰু কি আৰু 50-60 হাজাৰ টকা চেল হয়। সেইটো তেনেকুৱাই ভবা যায় আৰু এতিয়া পৰিৱৰ্তন। হয় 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 তেনেকুৱা প্ৰভাৱ পৰাৰ নিচিনা লাগে, কিন্তু ব্যৱসায় আগৰ নিচিনা নাই, অলপ ঠাণ্ডাই আছে, অলপ ঠাণ্ডা আছে। হয় পিছে নগাঁও ডায়েৰীৰ স্বত্বাধিকাৰীজনে আওপকীয়াকৈ কৈয়ে পেলালে পৰিৱৰ্তনকামী BJP চৰকাৰখনৰ কাম কাজে বিৰূপ প্ৰভাৱ পেলাইছে বিক্ৰী বাৰ্তাত। কেমেৰা পাৰ্চন সঞ্জীৱৰ সহযোগত টমাছ ভূঞা BMC নিউজ। অসম নাথযোগী স্বায়ত্তশাসিত পৰিষদ গঠনৰ লগতে নাথযোগীসকলৰ বাবে বিধানসভা সমষ্টি সংৰক্ষণ কৰাকে ধৰি মুঠ 12 দফীয়া দাবীৰে সোমবাৰে সদ অসম নাথযোগী ছাত্ৰ সন্থাই 12 ঘণ্টীয়া অসম বন্ধৰ আহ্বান জনাইছে। সোমবাৰে সদ অসম নাথযোগী ছাত্ৰ সন্থাই 12 ঘণ্টীয়া অসম বন্ধৰ আহ্বান কৰিছে। এই সন্দৰ্ভত ছাত্ৰ সংগঠনটোৰ উপসভাপতি সঞ্জীৱ কুমাৰ নাথে এইদৰে জনায়। অহাকালি 5 বজাৰ পৰা 6টা বজালৈকে আমি 12 ঘণ্টীয়া অসম বন্ধ হেৰি কৰিছোঁ, আমি শান্তিপূৰ্ণভাৱে কৰিম। আমাৰ লগত সকলোৱে সহযোগ কৰিছে, অন্য অন্য জনগোষ্ঠীও আমাৰ লগত সহযোগ কৰিছে, সেইটো আমাৰ বিশেষ ভাল লাগিছে। কেমেৰা পাৰ্চন সঞ্জীৱৰ সহযোগত টমাছ ভূঞা BMC নিউজ।
নগাঁও জেলাত সংখ্যালঘু বিত্তীয় পুঁজিৰ ধন আত্মসাত কৰাৰ গুৰুতৰ অভিযোগ উত্থাপিত হৈছে। অভিযোগ অনুসৰি দুখীয়া ছাত্ৰ ছাত্ৰীসকলক বঞ্চিত কৰি লাখ লাখ টকা সৰকাই নিছে দুষ্ট চক্ৰই। সংখ্যালঘু বিত্তীৰ ধন বহু সন্দেহজনক লোকৰ একাউণ্টত জমা হৈছে বুলি অভিযোগ উত্থাপন কৰিছে ধূপগুৰিৰ এজন সচেতন নাগৰিকে। এই ক্ষেত্ৰত সন্দেহৰ আৱৰ্তত সোমাই পৰিছে ধূপগুৰিত থকা এটা ৰাষ্ট্ৰীয়কৃত বেংকৰ চি এছ পিটো। নগাঁও জিলাত ৰাষ্ট্ৰীয় সংখ্যালঘু বিত্তীয় পুঁজিৰ অন্তৰ্গত পূৰ্ব আৰু উত্তৰ প্ৰৱেশিকা বিত্তীয় সাহায্যৰ ধন আত্মসাত কৰাৰ গুৰুতৰ অভিযোগ উত্থাপিত হৈছে। প্ৰকৃত দুখীয়া সংখ্যালঘু ছাত্ৰ ছাত্ৰীক বঞ্চিত কৰি এক দুষ্ট চক্ৰই ভুৱা একাউণ্টত লাখ লাখ টকা জমা কৰোৱাৰ অভিযোগ উত্থাপন কৰিছে ধূপগুৰিৰ নিবাসী ৱাইজুল হক চৌধুৰী নামৰ এজন লোকে। আমাৰ নগাঁও জিলাত সংখ্যালঘু যিটো মাইনৰিটি স্কলাৰশ্বিপ বুলি কয়, মাইনৰিটি স্কলাৰশ্বিপৰ নামত লাখ লাখ টকা আমাৰ সংখ্যালঘু উন্নয়ন পৰিষদৰ বিষয়ববীয়াৰ লগত লগ লাগি একাংশ দালালে নগাঁও জিলাৰ ছাত্ৰ ছাত্ৰীক পইচাটো নিদি সেই পইচাবিলাক জব কাৰ্ডৰ যোগেদি উদ্ধ কৰি তেওঁলোকে লাখ লাখ টকা আত্মসাত কৰিছে ইতিমধ্যে আমি গম পাইছোঁ। এই ক্ষেত্ৰত ঢিং থানাৰ অন্তৰ্গত ধূপগুৰি পথাৰৰ অসম গ্ৰামীণ বিকাশ বেংকৰ চি এছ পিত সন্দেহজনকভাৱে সংখ্যালঘু উন্নয়ন পৰিষদৰ পৰা অহা ধনৰ সৰবৰাহ হৈছে বুলি সংবাদ মাধ্যমত অভিযোগ উত্থাপন কৰিছে ৱাইজুল হক চৌধুৰীয়ে। নগাঁও জিলাৰ ঢিং থানাৰ অন্তৰ্গত ধূপগুৰি পথাৰ গাঁৱত এটা চি এছ পি স্বত্বাধিকাৰীৰ নাম সাজিদুৰ ৰহমান। তেখেতে প্ৰায় 500ৰ অধিক জব কাৰ্ড হোল্ডাৰৰ একাউণ্টত 10,425 টকাৰ পৰা 10,700 টকা পৰ্যন্ত সুমুৱাই স্কলাৰশ্বিপৰ পইচা জব কাৰ্ড হোল্ডাৰক তেওঁলোকক মিছগাইড কৰি যে জব কাৰ্ডৰ পইচা আহিছে বুলি কৈ 200 টকা দি গোটেই পইচাখিনি আত্মসাত কৰিছে। মাননীয় মুখ্যমন্ত্ৰী মহোদয়ৰ স্বয়ং বিভাগতেই যদি লাখ লাখ কোটি কোটি টকাৰ দুৰ্নীতি হয় তেতিয়াহ'লে যিটো সময়ত আমাৰ অসমৰ সংখ্যালঘু পিছপৰা অঞ্চলৰ কাৰণে কেন্দ্ৰীয় চৰকাৰে এটা বাজেটেই স্পেচিয়েলি তৈয়াৰ কৰিছে যে সংখ্যালঘু উন্নয়ন পৰিষদ নামৰ এটা ডিপাৰ্টমেণ্ট খুলিছে, এই ডিপাৰ্টমেণ্টত লাখ লাখ টকা আপোনাৰ এচাম দালালে ছাত্ৰ ছাত্ৰীক নিদি পেলাই আপোনাৰ এই পইচাটো সম্পূৰ্ণভাৱে কেইবা বছৰ ধৰি এই পইচাটো আপোনাৰ আত্মসাত কৰি আছে। ৰাজ্যিক সংখ্যালঘু উন্নয়ন পৰিষদত মই আৰ টি আই কৰিছোঁ, ইয়াৰ তথ্য আহি মোৰ হাতত পৰিলে গোটেইখিনি উপযুক্ত প্ৰমাণ সহকাৰে আপোনালোকক আমি অৱগত কৰিব পাৰিম। এই সমস্ত তথ্যৰ ভিত্তিত ধূপগুৰিৰ নিবাসী ৱাইজুল হক চৌধুৰী নামৰ লোকজনে জিলা উপায়ুক্তক লিখিত অভিযোগ দাখিল কৰিছে। এই সন্দৰ্ভত জিলা উপায়ুক্তগৰাকীয়ে কি ব্যৱস্থা গ্ৰহণ কৰে সেইটো নিশ্চয় পৰৱৰ্তী সময়ত লক্ষণীয় হ'ব। কেমেৰা পাৰ্চন ডিউকৰ সহযোগত নিউজ ডেস্ক বিএমচি নিউজ। বাতৰিখিনি সময় হৈছে এক চমু বিৰতিৰ। নগাঁৱৰ একমাত্ৰ স্থানীয় চেনেল নগাঁও চহৰ আৰু ইয়াৰ দাঁতি কাষৰীয়া অঞ্চলসমূহৰ সৰু বৰ সকলো বা বাতৰিৰ বাবে নিৰ্ভৰযোগ্য আৰু আপোনাৰ অতিকে আপোন চেনেল বিএমচি নিউজ। লগতে ভিন্ন ৰঙী মনোৰঞ্জনমূলক অনুষ্ঠানৰ সমাহাৰ য'ত প্ৰতিফলিত হয় আপোনাৰ আৰু মোৰ অতিকে প্ৰিয় চহৰখন। আৰু ইয়াৰ দাঁতি কাষৰীয়া অঞ্চলসমূহৰ ইতিহাস, ব্যক্তিত্ব, সংস্কৃতি আৰু জনজীৱনৰ দুখৰীয়া চিত্ৰ এইসমূহ অনুষ্ঠান আৰু নিৰ্ভৰযোগ্য বাতৰিৰ বাবে নগাঁৱৰ একমাত্ৰ নিজা ডিজিটেল কণ্ট্ৰল ৰুম সমৃদ্ধ কেবল নেটৱৰ্ক তিৰুপতি কমিউনিকেশ্যন প্ৰাইভেট লিমিটেডৰ সৈতে সংযুক্ত হওক। But I, my truth.
নগাঁওর আন কোনো কেবল নেটওয়ার্কে দিব নোৱাৰা পিকচাৰ কোৱালিটি আৰু অন্যান্য সুবিধাৰ লগতে স্থানীয় বাতৰি আৰু মনোৰঞ্জনৰ সমাহাৰেৰে বিএমচি নিউজ সকলোতকৈ আগত। বিৰতিৰ পিছত পুনৰ স্বাগতম বাতৰি মাজলৈ। এইবাৰ আগবঢ়াইছে এডিটি ভাল খবৰ। তিনিদিনীয়া কাৰ্যসূচীৰে বৈদ্যটোপৰ ৰূপনগৰ নামঘৰত অনুষ্ঠিত হোৱা ভাগৱত পাঠৰ দেওবাৰে সফল সামৰণি পৰে। পাঠৰ অন্তত নাম প্ৰসংগৰে মুখৰিত হৈ পৰে নামঘৰৰ চৌপাশ। বয়োজ্যেষ্ঠসকলৰ লগতে বিপুল সংখ্যক যুৱক যুৱতীয়েও অংশগ্ৰহণ কৰে অনুষ্ঠানটিত। এই দৃশ্য শুকুৰবাৰৰ তিনিদিনীয়া কাৰ্যসূচীৰে বৈদ্যটোপৰ ৰূপনগৰ শংকৰী কৃষ্টি সমাজ সাৰ্বজনীন নামঘৰত অনুষ্ঠিত হোৱা বাৰ্ষিক ভাগৱত পাঠৰ দেওবাৰে সফল সামৰণি পৰে। দেওবাৰে ভাগৱত পাঠৰ সামৰণি অনুষ্ঠানত ৰূপনগৰ নামঘৰত ভক্তপ্ৰাণ ৰাইজৰ অংশগ্ৰহণেৰে নাম পৰিৱেশিত হয়। কেৱল বয়োজ্যেষ্ঠসকলেই নহয়, নৱপ্ৰজন্মৰ এইসকল যুৱতীও ডুব গৈছে ভক্তিৰসত। একাংশ যুৱকে সংগত কৰিছে খোল তাল আৰু দবাবাদ্য। দেওবাৰে বৈদ্যটোপৰ ৰূপনগৰত অনুষ্ঠিত ভাগৱত পাঠৰ সামৰণি অনুষ্ঠানত উপস্থিত থকা নামাচাৰ্য হোমেশ্বৰ বৰাই এইদৰে কয়। এই তিনিদিনৰ ভিতৰত সকলো শ্ৰেণী মানুহৰ পৰা ভক্তৰ পৰা আমি যি ধৰণে সহায় পাইছোঁ, ত' অভূতপূৰ্ব বুলিয়ে ক'ব পাৰি। ইয়াত সকলো শ্ৰেণীৰ মানুহেই ইয়াত সমবেত হৈছে, অংশগ্ৰহণ কৰিছে। মই আগতেও কৈছিলোঁ, ইয়াত নেপালী, বঙালী, তাৰপিছত নেপালী বঙালী, বড়ো, কাৰ্বি, তিৱা, লালুং আদি জনজাতিৰ লগতে আমাৰ অসমীয়া থলুৱা জনজাতিবিলাকো, যিবিলাক থলুৱা সম্প্ৰদায় তেখেতসকলো আছে, বিভিন্ন পন্থাৰ মানুহ আছে ইয়াত, ধৰ্মৰ বিভিন্ন পন্থা, আমি একত্ৰিত হৈ পেলাই এখন সমাজ হিচাপে আছোঁ আজি 26 বছৰ। সকলোবিলাক মানুহ সুখী এই সমাজখনত থাকি, আৰু আমি এনেকুৱা এখন সমাজ গোটেই অসমতে বিয়পিব সেইটো কামনা কৰোঁ, আৰু এই ধৰণৰ আৰ্হিৰে যাতে অসমখনৰ উন্নতি হয় সেইটো আমি সদায় কামনা কৰি আহিছোঁ। নামঘৰ প্ৰাংগণত উপস্থিত এগৰাকী ভকতে আমাক এইদৰে জনালে। য'ত নেকি সপ্তবৈকুণ্ঠ নমাই আনিছে আজি বৈদ্যটোপ নামঘৰত, ইয়াত ভগৱন্তৰ গুণানিকীৰ্তন যেতিয়া হৈছে ডাঙৰ পৰা সৰুলৈ সমস্তখিনিয়ে এক ঈশ্বৰৰ নাম ল'ব পাৰিছে, ভাগৱত চৰ্চা কৰিব পাৰিছে, শুনিব পাৰিছে। কাৰণ এটা কথা আছে যে আকাশত হৰিনাম, বতাহত হৰিনাম, হৰিনাম সবাৰ মুখত। আজি আপোনালোকে গম পাইছে যে সকলোৰে মুখত হৰিনাম সিঁচৰতি হৈছে। গতিকে এইটোতকৈ শান্তি আমাৰ বিশেষকৈ অসমীয়া সমাজত নাই বুলি ভাবোঁ, আৰু সেইসকলক সদায় আমি মাতি আছোঁ, আহক ধৰ্মৰ কথা শিকক, অন্যায় অনীতিবিলাক সমাজৰ পৰা আঁতৰি যাওক। কাৰণ আজিকালি যিটো এটা সমস্যা হৈছে, গধূলা হোৱাৰ লগে লগে যিটো এটা পৰিৱেশ হৈছে, এনেবিলাক পৰিৱেশ যাতে নাথাকক। যুৱক যুৱতীসকলক সদায় আমি আহ্বান জনাইছোঁ, আহক আমাৰ ভকতীয়াল সমাজখনত সোমাই আপোনালোকেও ভকতি শিকক, আৰু আপোনালোকৰ প্ৰজন্মসকলক দিবলৈ আপোনালোকে অভ্যাস কৰক। প্ৰতি বছৰে বৈদ্যটোপ অঞ্চলৰ ৰূপনগৰত আয়োজন কৰি অহা ভাগৱত পাঠৰ এই অনুষ্ঠানৰ জৰিয়তে অঞ্চলটোৰ উঠি অহা নৱপ্ৰজন্মই ভক্তিৰসৰ এই ধাৰা অনাগত দিনতো অব্যাহত ৰাখিব বুলি সকলো আশাবাদী। কেমেৰা পাৰ্চন সঞ্জীৱৰ সহযোগত টমাছ ভূঞা, বিএমচি নিউজ। অনুষ্ঠিত হ'ল তৃতীয় বাৰ্ষিক অজিত বৰুৱা স্মাৰক বক্তৃতানুষ্ঠান। কবিতা আৰু সংস্কৃত কাব্য বিষয়ক বক্তৃতা প্ৰদান কৰিলে বিশিষ্ট কবি হৰে কৃষ্ণ ডেকাই। কল্লোল ভৱনত দিনযোৰা কাৰ্যসূচীৰে সফলভাৱে অনুষ্ঠিত হ'ল অজিত বৰুৱা অনুৰাগী সমাজৰ উদ্যোগত আৰু কল্লোলৰ সহযোগত আয়োজিত অজিত বৰুৱা স্মাৰক বক্তৃতা আৰু অজিত বৰুৱা কবিতাৰ আবেলি শীৰ্ষক অনুষ্ঠানটি। অনুষ্ঠিত হ'ল তৃতীয় বাৰ্ষিক অজিত বৰুৱা স্মাৰক বক্তৃতা অনুষ্ঠান। কবি অজিত বৰুৱাৰ সোঁৱৰণত অনুষ্ঠিত বক্তৃতা অনুষ্ঠানৰ এইবাৰৰ বিষয়বস্তু আছিল কবিতা আৰু সংস্কৃত কাব্যতত্ত্ব।
এইবেলি অজিত বৰুৱা স্মাৰক বক্তৃতা প্ৰদান কৰিলে কবি হৰে কৃষ্ণ ডেকাই। অজিত বৰুৱাৰ অনুৰাগী সমাজে অজিত বৰুৱাৰ স্মৃতি দিৱসৰ লগত সংগতি ৰাখি একোটি স্মাৰক বক্তৃতাৰ আয়োজন কৰিবলৈ লৈছে। এইটো তৃতীয় বক্তৃতা। মোক সংস্কৃত কাব্যতত্ত্বৰ বিষয়ত বক্তৃতাটো দিবলৈ অনুৰোধ কৰোঁতে প্ৰথমতে মই ইতস্তত কৰিছিলোঁ, কাৰণ এইটো এটা বিলাত বিষয়ভাৱে তেওঁ দিছে তেওঁৰ পাতনিৰ। কিন্তু শনিবাৰে কল্লোল ভৱনত অনুষ্ঠিত হ'ল অজিত বৰুৱা স্মাৰক বক্তৃতা আৰু অজিত বৰুৱা কবিতা আবৃত্তি শীৰ্ষক অনুষ্ঠানটি। সাংস্কৃতিক গোষ্ঠী কল্লোলৰ সহযোগত আৰু অজিত বৰুৱা অনুৰাগী সমাজৰ উদ্যোগত আয়োজিত অনুষ্ঠানটিৰ সন্দৰ্ভত অজিত বৰুৱাৰ অনুৰাগী সমাজৰ এজনে এনেদৰে কয়। অজিত বৰুৱা প্ৰয়াত হৈছিলে যোৱা 2015 চনৰ 3 এপ্ৰিল তাৰিখে। 2016 চনৰ 3 এপ্ৰিল তাৰিখৰ পৰা আমি অজিত বৰুৱা অনুৰাগী সমাজে অসমৰ বিভিন্ন স্থানত অজিত বৰুৱাৰ স্মৃতি ৰক্ষাৰ্থে বিভিন্ন অনুষ্ঠান কৰি আহিছোঁ। ইয়াৰ ভিতৰত প্ৰধানকৈ আমি বাৰ্ষিক এটা স্মাৰক বক্তৃতা অনুষ্ঠিত কৰি আহিছোঁ। এইটো প্ৰথম বক্তৃতাটো হৈছিল গুৱাহাটীৰ কনকলাল বৰুৱা প্ৰেক্ষাগৃহত মিউজিয়ামৰ, আৰু সেই বক্তৃতা দিছিলে আমাৰ বিদগ্ধ পণ্ডিত অধ্যাপক শ্ৰীযুত ৰঞ্জিত কুমাৰ দেৱগোস্বামীদেৱে। দ্বিতীয় বক্তৃতা আমাৰ গুৱাহাটীৰ পৰা গৈ আমি অনুৰাগী সমাজ আজি শিশুলংগে ডিব্ৰুগড় বিশ্ববিদ্যালয়ত, আৰু তাত দ্বিতীয়টো বক্তৃতা দিছিলে প্ৰদান কৰিছিলে অসমৰ এগৰাকী বিশিষ্ট মনীষা শ্ৰীযুত নগেন শইকীয়াদেৱে। আৰু তাৰপিছত আমি এইবাৰ নগাঁৱলৈ আহিছোঁ স্মাৰক বক্তৃতা অনুষ্ঠান অনুষ্ঠিত কৰিবৰ বাবে। আমি কল্লোলৰ নগাঁৱৰ এই সাংস্কৃতিক গোষ্ঠী কল্লোলৰ বিশেষ সহযোগিতা লাভ কৰিছোঁ, আৰু সেয়ে আমি আজি এই তৃতীয় স্মাৰক বক্তৃতাৰ অনুষ্ঠান স্মৃতিৰ অনুষ্ঠান অজিত বৰুৱাৰ অনুষ্ঠিত কৰাৰ সুবিধা পাইছোঁ ইয়াত, আৰু আপোনালোককো ইয়াত লগ পাইছোঁ। আপোনালোকৰো নিশ্চয় অসমীয়া সাহিত্যৰ প্ৰতি, অজিত বৰুৱাৰ প্ৰতি বিশেষকৈ এক ধৰণৰ শ্ৰদ্ধা আছে, আৰু সেইকাৰণে আপোনালোক এনেকৈ আগবাঢ়ি আহি মোক এইখিনি কথা সুধি মোক ক'বলৈ জনাবলৈ, অসমীয়া সাহিত্যৰ অনুৰাগীসকলক জনাবলৈ সুবিধা দিয়াৰ কাৰণে মোৰ ফালৰ পৰা বিশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ। নমস্কাৰ। এইবেলি অজিত বৰুৱা স্মাৰক বক্তৃতা অনুষ্ঠানৰ আয়োজনৰ সন্দৰ্ভত কল্লোলৰ এগৰাকী কৰ্মকৰ্তাই এনেদৰে কয়। এইবাৰ তৃতীয় বাৰ্ষিক অজিত বৰুৱা সোঁৱৰণী বক্তৃতা অনুষ্ঠানটি এইবাৰ কল্লোলৰ সহযোগত অজিত বৰুৱা অনুৰাগী সমাজে কল্লোলৰ সৌজন্যতে পাতিবৰ কাৰণে তেওঁলোকে আমাক আমন্ত্ৰণ জনাইছিলে। আমি তেওঁলোকৰ অনুৰোধ ৰক্ষা কৰি আজিৰ এই দিনটোত এই অনুষ্ঠানটো ইয়াত উদযাপন কৰিবলৈ আগবাঢ়িছোঁ। ইতিমধ্যে অনুষ্ঠান চলি আছে। আমি খুবেই সুখী যে অজিত বৰুৱাৰ নিচিনা এগৰাকী প্ৰসিদ্ধ কবিৰ সোঁৱৰণত এটা বক্তৃতা অনুষ্ঠান আমাৰ কল্লোলৰ মজিয়াত হৈছে। ইয়াৰ কাৰণে মই কল্লোলৰ সদস্য হিচাপে খুব গৰ্ব অনুভৱ কৰিছোঁ। লগতে মই তেখেতসকলকো ধন্যবাদ জ্ঞাপন কৰিছোঁ যে আমাক এই সুবিধাটো দিলে। নগাঁৱৰ কল্লোল ভৱনত শনিবাৰে দিনজোৰাকৈ আয়োজিত অজিত বৰুৱা স্মাৰক বক্তৃতা আৰু অজিত বৰুৱা আবেলি শীৰ্ষক অনুষ্ঠানটিৰ কাৰ্যসূচীৰ অংশৰূপে অজিত বৰুৱাৰ প্ৰতিচ্ছবিত মাল্য প্ৰদান আৰু বন্তি প্ৰজ্বলনেৰে অনুষ্ঠানটিৰ শুভাৰম্ভণি কৰে কবিগৰাকীৰ আত্মীয়। কেমেৰা পাৰ্চন ডিউকৰ সহযোগত নিউজ ডেস্ক পিএমচি নিউজ। এতিয়াৰ বাতৰি ইমানতে অন্ত পৰিল, আৰু ইয়াৰ লগে লগে মই মিছমা ষ্টুডিঅ'ৰ পৰা বিদায় লৈছোঁ। ধন্যবাদ।